নমস্কাৰ এটা বিশেষ খবৰলৈ আহিছো জি সময়ত বিশ্বৰ প্ৰায় সংখ্যক দেখে কৰোনা মহামাৰীৰ হৈতে যুঁজি আছে তেনে সময়ত বিশ্বৰ এখন দেখত এজনো নাই কৰোনা আক্ৰান্ত ৰোগী কৰোনাৰ পৰা সম্পূৰ্ণ মুক্ত এখন দেখ হৈছে উত্তৰ কোৰিয়া আৰু যাৰ বাবে সকলোৰে কৌতূহলৰ বিষয় হৈ পৰিছে কাৰণ জি সময়ত বিশ্বৰ প্ৰায় সংখ্যক দেখে কৰোনা মহামাৰীৰ হৈতে যুঁজি আছে তেনে সময়ত উত্তৰ কোৰিয়াত এজনো কোভিড-19 পজিটিভ লোক উলুৱা নাই আৰু যাৰ বাবে সমগ্র বিশ্বতে উত্তৰ কোৰিয়াত কৌতূহলৰ বিষয় হৈ পৰিছে উত্তৰ কোৰিয়াত কিয় এজনো কৰোনা আক্ৰান্ত হোৱা নাই তাৰ ৰহস্য ফাদিল কৰিছে আমেৰিকাৰ এজন সেনা বিষয়াই আৰু দক্ষিণ কোৰিয়াৰ দায়িত্বত আছে আমেৰিকাৰ সেনা বিষয়াজন ইউএস ফৰ্সেছ কোৰিয়াৰ কমাণ্ডাৰ ৰবার্ট আব্ৰামছে হেকটিয়াকৈ প্ৰকাশ কৰিছে এক উদ্বেগজনক তথ্য উত্তৰ কোৰিয়াৰ শাসক কিম জঙে দেশখনৰ সকলো কৰোনা আক্ৰান্ত লোকক গুলিয়াই মৰাৰ নিৰ্দেশ দিছে আৰু একনায়কত্ববাদী শাসনৰ বাবে সমগ্ৰ বিশ্বতে এক চৰ্চাৰ বিষয় হৈ পৰিছে কিম জং উন আৰু এইবাৰ দেশখনত কোভিড-19 আক্ৰান্ত হোৱা লোকক গুলিয়াই মৰাৰ নিৰ্দেশ প্ৰদান কৰিছে কিম জং উনে আৰু উত্তৰ কোৰিয়াৰ দায়িত্বত থকা আমেৰিকাৰ এজন সেনা বিষয়াই এই কথা পোহৰলৈ আনিছে ইউএছ ফৰ্চেছ কোৰিয়াৰ কমাণ্ডাৰ ৰবার্ট আব্ৰামছে শেহতীয়াকৈ প্ৰকাশ কৰা মতে উত্তৰ কোৰিয়াৰ ১৩৬ শাসক কিম জং উনে দেশখনৰ সকলো কৰোনা আক্ৰান্ত লোকক গুলিয়াই হত্যা কৰাৰ নিৰ্দেশ জাৰি কৰিছে আৰু বিগত বৰ্ষৰ ডিচেম্বৰ মাহত চীনৰ উহান প্ৰদেশত কৰোনাৰ সংক্ৰমণ আৰম্ভ হোৱাৰ পিছতেই জানুৱাৰী মাহত চীনৰ সৈতে থকা আন্তঃৰাষ্ট্ৰীয় সীমান্ত বন্ধ কৰি দিছিল উত্তৰ কোৰিয়াই সেই সময়ৰে পৰা দেশখনত যিসকল লোক কৰোনাত আক্ৰান্ত হৈছে তেওঁলোকক গুলিয়াই হত্যা কৰাৰ নিৰ্দেশ জাৰি কৰিছে কিম জঙে আৰু সেই মৰ্মে চীন উত্তৰ কোৰিয়া সীমান্তৰ এক বিশেষ স্থানলৈ নি দেশখনৰ কোভিড আক্ৰান্ত ৯ লাখ ৰোগীক নিৰ্দয়ভাৱে গুলিয়াই হত্যা কৰাৰো এক তথ্য প্ৰকাশ কৰিছে শেহতীয়াকৈ ৱাশ্বিংটনৰ চেণ্টাৰ ফৰ ষ্ট্ৰেটেজিক এণ্ড ইণ্টাৰনেশ্যনেল ষ্টাডিজ সংক্ষেপে CSIS-ৰ এখন ভাৰ্চুৱেল বৈঠকত মাৰ্কিন সেনা বিষয়াগৰাকীয়ে ভয়ংকৰ তথ্য ৰাজহুৱা কৰিছে আৰু যি সময়ত বিশ্বৰ প্ৰায় সংখ্যক দেশে কোভিড-19 কৰোনা মহামাৰীৰ সৈতে যুঁজি আছে প্ৰায় 210খন দেশেই যুঁজি আছে কোভিড-19 বিৰুদ্ধে তেনে সময়তে যিহেতু উত্তৰ কোৰিয়াত এজনো কোভিড-19 পজিটিভ লোক ওলোৱা নাই আৰু যাৰ বাবে সমগ্ৰ বিশ্বৰে চৰ্চাৰ বিষয় হৈ পৰিছে যে কিয় উত্তৰ কোৰিয়াত এজনো কোভিড-19 আক্ৰান্ত ব্যক্তি ওলোৱা নাই যিহেতু চীনৰ উহানৰ পৰা আৰম্ভণি হৈছিল কৰোনা ভাইৰাছৰ আৰু তাৰ পিছতেই যি সীমান্ত আছে উত্তৰ কোৰিয়া আৰু চীনৰ সীমান্ত ইতিমধ্যে উত্তৰ কোৰিয়াই বন্ধ কৰি দিছিল তাৰ পিছতেই এক উদ্বেগজনক তথ্য পোহৰলৈ আহিছে ইউএছ ফৰ্চেছ কোৰিয়াৰ কমাণ্ডাৰ ৰবার্ট আব্ৰামছে শেহতীয়াকৈ এক ভয়ংকৰ কথা ফাদিল কৰিছে জানিব পৰা মতে ইতিমধ্যে উত্তৰ কোৰিয়াই 9 লাখ কোভিড-19 আক্ৰান্ত ৰোগীক গুলিয়াই মাৰিছে এক উদ্বেগজনক খবৰ পোহৰলৈ আহিছে আৰু শেহতীয়াকৈ ৱাশ্বিংটনৰ CSIS-ৰ এখন ভাৰ্চুৱেল বৈঠকত মাৰ্কিন সেনা বিষয়াগৰাকীয়ে ভয়ংকৰ তথ্য ৰাজহুৱা কৰিছে